हे दोस्तों, वेलकम टू माय सेकंड चैनल संपक ब्लॉग। आज आरो एच दास एंड सन्स टीवीएस डीलर जाम आमार अपाची 162 भी गाड़ी क्या बया बाइक इतना कि बया डायरेक्ट मैं टीवीएस डीलर लग पा मैं टीवीएस डीलर आ पाल इतना सा डीलर भितर के डीलर भितर सौ तमें सार्विसिंग कर भर इतने सब सार्विसिंग गाड़ी सब गाड़ी गाँव भल एक मानु आम गाड़ी खान सार्विसिंग भल गाड़ी सकन अपाची 162 भी यूर कि बया गाड़ी तक कह दी चेन सेट रेसार और क्लास डिस्क बेल्ट सेट यह बया के भल गाड़ी सकसन एक घंटा 500 टका तो खुली है से टेंटू एग्जास्ट करिए क्या हां गाड़ी खान ऊपर उठा लल इतना कि खुले सकसन কি ঘুরে কে ওটা দর কম প্লাগ কাইতে নাই নাকি প্লাগ লাগাইছি তে আমার গাড়িখান ভাল করা হল চাইল এখেতে আপাচি 162 ভি গাড়িখন এইখন ভাল করিলে চাও এইজনে বেঙ্গালোরৰ পৰা এক্সপার্ট হৈ আহিছে এইটো চাও বেঙ্গালোরৰ পৰা এক্সপার্ট হৈ আহিছে মেৰা ঘৰ আসাম বৰপেটা ৰোড মে হে তো মে টিভিএস কোম্পানী মে 11 সাল সে কাম কৰ ৰহা হু অৰ বেঙ্গালোর মে এক্সপার্ট হৈ আয়া হু এমৰে এক্সপার্ট ৰেছ হে তো আবি ইস গাড়ি কো সার্ভিস কিয়া হে মই ঘৰ আহি পালো গাড়ীখন মানে একদম ফিনফিনা কৰি দিছে অলপৰণে প্ৰবলেমে নাই একদম ভালকে আমাক সার্ভিসিং কৰি দিছে তাৰ তেখেতসকলক এক্সপার্ট টেকনিশিয়ান বুলি কয় তেখেতসকল বেংগালোৰৰ পৰা এক্সপার্ট হৈ আহিছে সেইভাবে
আপোনালোকে যদি বিচাৰে এক্সপাৰ্ট টেকনিচিয়ানে আপোনাৰ গাড়ীখন ভাল কৰে, যদি বিচাৰে মোৰ এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত মোৰ হোৱাটছআপ নম্বৰ আৰু ফোন নম্বৰটো দিয়া আছে, মোৰ লগত কণ্টেক্ট কৰিলে হ'ল। মোৰ ভিডিঅ'টো এইখিনিয়ে আছিল। যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। ছাবস্ক্ৰাইব কৰিলেহে মোৰ দৰে এনেহেন ভিডিঅ' আপোনালোকে চাব পাই থাকিব।